হে গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। হোপ ইউ গাইজ ডুইং ওয়েল। আশা কৰিছোঁ সকলো ভালে আছে। মোৰো ভালে, মানে এক্সাম আছে দুটা, আৰু 20 তাৰিখে এক্সাম শেষ হ'ব। দেন মই ব্লগবোৰ দি যাম আৰু নিউ শ্বৰ্ট ফিল্ম বনাই থাকিম, চ' সকলো চাই যাব। আৰু আজি ব্লগটো আছে, আমি মানে ওচৰৰ ঘৰ, আমাৰ ইয়াতে বিয়া এখন আছে দেই, তাৰপিছত তাতে বিয়াখন খাব যাওঁ আৰু তাত যিমান যি পাৰোঁ সকলোবোৰ দেখাই যাম। ক'ত গৈছা তোমালোক? তো গাইজ, এক্সামৰ আগদিনা আমাৰ ঘৰৰ একেবাৰে কাষতে এখন বিয়া আছিলে। ভাবিলোঁ বিয়াখনকে খাই আহোঁ, পঢ়া ইনো এক্সামটো ইনো একো পঢ়া হোৱাই নাই। তাৰপিছত এক্সাম আছিলে আমাৰ C6 আছিলে নেকি, তাৰ সেইদিনাখন আকৌ নেক্সদিনা আকৌ এখন বিয়া আছে। ভাবিলোঁ পঢ়া শুনাটো হৈয়ে থাকিব, তাৰ মাজতে বিয়া দুখনো খাই আহোঁ। অলপ মানে ব'ৰ হৈছিলোঁতো পঢ়ি পঢ়ি, সেইকাৰণে অলপ বিয়াখন চালে অলপ মানে ভাইবটো হৈ যাব। একো নাই, যিমানখিনি পাৰোঁ মই ব্লগটো তুলি ল'লোঁ। আৰু কেমেৰাটো মোৰ কি মানে, কেমেৰাটো চাগে যিমানখিনি মানে ভালকৈ ট্ৰাই কৰিলেও সেনেকেই বনে, হিলে মিলে ব্লাৰ উঠে। তাৰ আগতে মই ভাবিলোঁ কি, যিমানখিনি পাৰোঁ কণ্টেণ্ট তুলি লওঁ। আৰু এইখিনি ব্লগ ইনো এক্সামৰ পাছতে দিয়া হ'ব, যিহেতু এডিটিং কৰিব লাগে, আৰু এক্সামৰ টাইমত যদি এডিটিং কৰোঁ তেন্তে পঢ়া নহ'ব। চ' গাইজ, ব্লগটো চাই যাব, লাইক চেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু ইনো আপোনালোকে মোৰ ব্লগ নাচায়, ত' প্লিজ ব্লগটো চাই দিব। ইফালে মানে আমাৰ ভণ্টিও ব্লগ বনাইছিলে, মানে ব্লগ নবনাই, তাই মানে জাষ্ট ক্লিপখিনি কৰি থয়, পাছত মোক বোলে মোলৈ লাভ হয়। মানে এনেকুৱা বহুত ক্লিপ কৰিলে, মানে ব্লগবোৰ বনালে মই অকল জাষ্ট মানে মানুহখিনিক দেখাওঁ, নিজক দেখাবলৈ পাহৰি থাকোঁ। সেইকাৰণে ভণ্টিয়ে ভাবে কি, ইফালৰ পৰা ভণ্টি কৰি দিয়ে, সেইকাৰণে মানে প্লাছ পইণ্ট হৈ যায়। আৰু এতিয়া আমি আহিলোঁ খাবলৈ কাৰণে, তাৰপিছত তাত কৈছিলোঁ কি ক'লোঁ মই নিজে গম নাপালোঁ, সেইকাৰণে মই এনেকৈ দিলোঁ। কফি খালোঁ, দেন মাছ খালোঁ, পনীৰ আছিলে আৰু ভাতত, আৰু সকলোবোৰ খাই লৈছিলোঁ। যিহেতু আমাৰ এতিয়া এক্সাম শেষ হ'ল, এতিয়া মই ভাবিছোঁ কি, যিমানখিনি পাৰোঁ মানে ব্লগ দি যাম ডেইলি। ডেইলি হ'লেও মানে শ্বৰ্টকৈ ব্লগ দি যাম, লং ব্লগ বনাবলৈ কাৰণে বহুত কষ্ট। আৰু লং বনালে মানে গোটেই ব্লগটো মোৰ ইমান চোৱা নহয়, মানে মানুহে নাচায়, খুব বেছি 100টা 200টা মানে চায়। আশা কৰোঁ সকলোৱে আপোনালোকে মোৰ ব্লগটো চাব, জাষ্ট ৱাচ টাইম অকণমান লাগে, ৱাচ টাইমটো কৰি পিনে মোৰ চেনেলটো মন গাই চোৱাই দিয়ক। আৰু সেয়া ভণ্টি আপুনি মোক তুলি আছে, এইখিনি মই জাষ্ট মানে চাইছিলোঁ, গমেই নাপাওঁ ভণ্টিক কেতিয়া তুলিলে বুলি, এইখিনিয়ে আৰু। লাইক সাবস্ক্রাইব কৰিব আৰু বাই বাই।